একপক্ষীয় প্ৰেম। তেওঁ চাগে গমেই নাপায় যৌৱনৰ লহৰত পাৰিজাতৰ সুবাস বিচাৰি মই যে তেওঁৰ হৃদয়ত গোপনে সোমাই গলো। মোৰ অবুজ মনটো আৱেগৰ কণ্ঠ শান্ত হৈ পৰে যেতিয়া তেওঁৰ কথা প্ৰতিটো ক্ষণত মোৰ অনুভৱে স্থিৰ কৰে। তেওঁ চাগে গমেই নাপায় তেওঁক আপোন কৰিবলৈ মোৰ মন যায় অদূৰ ব্যাকুল। আবিৰ সনা হৃদয়খন প্ৰেমৰ তাৰণাত বৃষ্টিৰ কথলি। পুৱাৰ এটি ইন্দ্ৰধনুত তেওঁ মোৰ চিৰকাম্য। ৰাতিপুৱাৰ হেঙুলি কিৰণ পৰাৰ লগে লগে সাধনা মোৰ তেওঁৰ বাবে হয়। হয়তো এয়াই মোৰ প্ৰেমৰ প্ৰাণয়িক পোৱাৰ তৃপ্ত ভাৱনা। উৰুকা বজাৰ তলত বহি ৰচা সামঞ্জস্যহীন বাসনা। তেওঁ যদি এবাৰ অনুভূতিশীল হলহেঁতেন কাষত নাপালেও মোৰ বহল হৃদয়খন সংযত হৈ থাকিলহেঁতেন। তেওঁ চাগে গমেই নাপায় তেওঁ এবাৰ মাথো চুই দিয়া হলে মোৰ দেহ মন সেউজীয়া হলহেঁতেন। অযুত হেঁপাহ মোৰ এবাৰ তেওঁৰ সমীপত বহি মৰমবোৰ হিয়াও জাৰি দিবলৈ। সেয়ে আজি অতৃপ্ত তৃষ্ণাত নিদ্ৰাহীন মোৰ অশ্ৰু। একপক্ষীয় হৈ মই তেওঁক প্ৰস্তাৱ দিওঁ কেনেকৈ। আশাৰ পাঞ্চৈত উঠি আগুৱাম মোৰ কৰ্মৰ ওপৰত বিশ্বাস ৰাখে। মোৰ সপোনৰ ঘৰ সাজিম তেওঁৰ প্ৰেৰণাত মোৰ অস্তিত্ব বিচাৰিম।